হ্যালো গাইস, মই ফ্লিপকার্টৰ পৰা দুটা বস্তু অৰ্ডাৰ কৰিছিলোঁ। এইটো আজি আপোনালোকৰ আগত আনবক্সিং কৰি দেখাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। দুটা বস্তু অৰ্ডাৰ কৰিছিলোঁ মই ফ্লিপকার্টৰ পৰা। এইটো হয় আপোনাৰ ট্ৰাইপড এটা অৰ্ডাৰ দিছিলোঁ। ট্ৰাইপডটো আপোনাৰ লৈছে মোৰ পৰা 395 লৈছে ট্ৰাইপডটো, কাৰণ ড্ৰাইগন ট্ৰাইপড হয় এইটো। চ' ফ্লিপকার্টৰ পৰা দুটা পাৰ্চেল মই ফ্লিপকার্টৰ পৰা অৰ্ডাৰ দিছিলোঁ। চ' আপোনাক আনবক্সিং কৰি দেখাই আছোঁ। আনবক্সিং মিনছ মই অলৰেডি এইটো চালোঁৱে বস্তুটো, কিন্তু আপোনালোকৰ ভিডিঅ' চাইছোঁ, ভাবিছোঁ যে এটা ভিডিঅ' বনাই দিওঁ, সেইটো কাৰণে এইটো বনাই আছোঁ। আপোনালোকে চাই যাওক ভিডিঅ'টো, চাই চাওক। ড্ৰাইগন ট্ৰাইপড পাইছোঁ মই 395 লৈছে। এইটো আপোনাৰ হৈ গ'ল ৰিম'ট ছিষ্টেমত ইউজ কৰিব পাৰে। চাওক যোনফালে কৰিলেও আপুনি সেইটো কৰিব পাৰে। ড্ৰাইগন ট্ৰাইপড বহুতে ভাল হয়। এইটো আপোনাৰ দুই চাইডে আপুনি ফিটিং কৰিব পাৰে। এইটো চাওক, এইটো দি আপুনি কেমেৰাটো দূৰত থাকিলেও আপুনি ভিডিঅ' কৰিব পাৰে, ইয়াৰ ফটো উঠাব পাৰে। এইটো ৰিম'ট কণ্ট্ৰলৰ হয়। এইটো অন কৰি দিয়া ল'লে লাইটিং জ্বলিব, আপোনালোকে চাব পাৰে ইয়াৰ লাইটিং দেখাই আছে। তো আপুনি যেতিয়া মোবাইলটো কানেক্ট কৰিব তেতিয়া আপুনি মানে দূৰত থাকিলেও আপুনি ফটোটো উঠাব পাৰে। এইটো ক্লিক কৰি ভিডিঅ' আৰু ফটো এইটো ইউজ কৰি ওলাব পাৰে। এইটো চাওক, মই এইটো আপোনাৰ দিছিলোঁ মাইক এটা অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। মাইকটো মই আপোনালোকক ওলাই দেখাইছোঁ। মাইকটো বহুতে ধুনীয়া, আপোনালোকে চাব পাৰে। মাইকটো আপোনাৰ বহুতে ছিগনেটাইজৰ হয়, কোম্পানী ছিগনেটাইজৰ লাগলীয়া মাইক হয়, বহুত ধুনীয়া হয়। চাওক আপোনালোকে প্ৰায়ভাগ ইউটিউবাৰে এনেকুৱা মাইক ইউজ কৰে ভিডিঅ' বনাবলৈ। ট্ৰাইপড আৰু মাইকটো ইউজ কৰে প্ৰায়ভাগ ইউটিউবাৰে। চাওক বহুতে ধুনীয়া হয়, আপোনাৰ মানে পকেটত থৈ পেলাই আপুনি ভিডিঅ' কৰিব পাৰে। বহুত ৱেৰিংটো বহুত দীঘল, চাই যাওক বহুত ধুনীয়া। এইটো আপোনাৰ মোৰ লৈছে 250 ৰুপিজ লৈছে এইটো মাইকটো, আৰু আপোনাৰ ট্ৰাইপডটো লৈছে 395 ইনক্লুডিং আপোনাৰ ডেলিভাৰী চাৰ্জ। চাই যাওক ব্ৰেণ্ডেড কোম্পানী, ইউজ কৰিব পাৰে। আপোনালোকে ইউটিউবাৰ যদি হয় আপোনালোকে ইউটিউব ভিডিঅ' বনাবলৈ ইউজ কৰিব পাৰে। ঠিক আছে, মোৰ ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ। আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পাইছে, আৰু লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু নতুন যদি মোৰ চেনেলত আহিছে প্লিজ ছাবস্ক্রাইব কৰি দিব, মই আগলৈ আৰু ব্লগ ভিডিঅ' বনাবলৈ যাম। থেংক ইউ।